এবাৰ বহাব এবাৰ কমাব মুঠৰ ওপৰত মদৰ টকাৰে চৰকাৰ চলাব হিমন্ত বিশ্ব শৰ্মাই মুঠৰ ওপৰত মানুহে মদ খাবই লাগিব দাম ভৰি যদি মদ নাখায় তেতিয়া কমাই দিয়া হ'ব মদৰ দাম ঋণ লৈ লৈ ৰাজ্যখনক ভিখাৰী কৰি এইবাৰ বুধ হৈ ঋণ ল'ব নোৱাৰা হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মা যাৰ বাবে ৰাইজৰ লিভাৰ আৰু কিডনীত ধৰিছে হিমন্ত বিশ্ব শৰ্মাই মানুহৰ লিভাৰ কিডনী ধ্বংস কৰি ধন ঘটাৰ কৌশল ৰচনা কৰিছে ডলাৰ বগৰী হিমন্ত বিশ্ব শৰ্মাই মদৰ দাম বৃদ্ধি কৰাৰ বাবে মদ কমকৈ বিক্ৰী হোৱাত এবাৰ মদৰ দাম হ্ৰাস কৰি মদাহীৰ সংখ্যা বৃদ্ধিৰ কৌশল হিমন্ত বিশ্ব শৰ্মাৰ উল্লেখ্য যে হিমন্ত বিশ্ব শৰ্মাৰ দিনত 3-4 বাৰকৈ বৃদ্ধি কৰা হৈছিল সুৰাৰ মূল্য ৰাজভঁৰাল উদং কৰি ঋণ লৈ ৰাজ্যখনক ভিখাৰী কৰি মদাহীৰ মূৰত কঠাল ভঙাৰ কৌশল গ্ৰহণ কৰি মদৰ দাম বৃদ্ধি কৰিছিল হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে চৰকাৰে বাৰ্ষিক আবকাৰীৰ ৰাজহ পৰিমাণ 4,500 কোটি টকালৈ নিৰ্ধাৰণ কৰি মদ বিক্ৰীৰ পৰিমাণ বৃদ্ধি কৰিবলৈ ৱাইন শ্বপৰ মালিকসকলকো দিছিল আচৰিত ধৰণৰ নিৰ্দেশ কিন্তু ৰাজ্যবাসীৰ যে লাও লোৱা অৱস্থা সংস্থাপনৰ অভাৱ বস্তুৰ দাম চৰকাৰৰ কৰ আদিৰ প্ৰভাৱত পকেট খালী সাধাৰণ জনতাৰ যাৰ বাবে মদৰ দাম বহাত মদ খাবলৈকে এৰিছিল বহু মদাহীয়ে শেহতীয়াকৈ মদৰ দাম বৃদ্ধি কৰাৰ পিছত একেমাহতে 50% হ্ৰাস পাইছিল সুৰাৰ বিক্ৰী মদৰ বিক্ৰী কমকৈ হোৱাত যেন জ্বৰ উঠিছিল হিমন্ত বিশ্ব শৰ্মাৰ যাৰ বাবে অহা ছেপ্টেম্বৰৰ পৰা মদৰ দাম হ্ৰাস কৰাৰ সিদ্ধান্ত লৈছে হিমন্ত বিশ্ব শৰ্মাই যাৰ বাবে 100 টকাৰ পৰা 250 টকা পৰ্যন্ত মদৰ বটলৰ মূল্য হ্ৰাস কৰাৰ সিদ্ধান্ত ল'লে অসম চৰকাৰে নতুন নিৰীখ মতে অহা 1 তাৰিখৰ পৰা 5% এলকহলযুক্ত 650 মিলিমিটাৰ বিয়েৰৰ দাম 22 টকাকৈ কমিব 2.5% অধিক এলকহলযুক্ত 650 মিলিলিটাৰৰ বিয়েৰৰ দাম কমিব 34 টকাকৈ জেনেৰেল ব্ৰেণ্ডৰ 750 মিলিলিটাৰ ৰামত কমিব 117 টকাকৈ ৰেগুলাৰ ব্ৰেণ্ডৰ 750 মিলিলিটাৰ হুইস্কি জিন আদিৰ দাম কমিব 144 টকাকৈ লাক্সাৰী ব্ৰেণ্ডৰ 360 টকাৰ পৰা 500 টকাৰ ভিতৰৰ 750 মিলিমিটাৰৰ ব্ৰেণ্ডি হুইস্কি আৰু জিনৰ দাম 166 টকাকৈ হ্ৰাস কৰা হ'ব ঠিক সেইদৰে লাক্সাৰী ব্ৰেণ্ডৰ 350 টকাৰ পৰা 500 টকাৰ ভিতৰৰ 750 মিলিলিটাৰ ৰামৰ দাম 166 টকালৈ হ্ৰাস পাব এলিগেণ্ট ব্ৰেণ্ডৰ 500ৰ পৰা 700 টকাৰ ভিতৰত 750 মিলিলিটাৰৰ ব্ৰেণ্ডি হুইস্কি আৰু জিনৰ দাম 214 টকাকৈ কমিব বুলি ঘোষণা কৰিছে আবকাৰী বিভাগে মুঠৰ ওপৰত দুগুণ দাম কমাই হ'লেও ৰাজ্যৰ ডেকা গাভৰুৰ লিভাৰ কিডনী নষ্ট কৰাইহে এৰিব হিমন্ত বিশ্ব শৰ্মাই সি যি কি নহওক কিবা এটাটোৰ দাম কমালে এইখন চৰকাৰে কিন্তু এতিয়া প্ৰশ্ন উদয় হৈছে কেতিয়া কমিব মানুহে নেখালে থাকিব নোৱাৰা আলু দালি চাউল মিঠাতেল আদিৰ দাম কেতিয়া কমিব ঔষধৰ মূল্য উল্লেখ্য যে মদৰ যিদৰে দাম বৃদ্ধি হৈছিল তেনেকৈ বহুবাৰ জীৱনদায়িনী ঔষধৰ দাম বঢ়াইছিল বিজেপি চৰকাৰে কিন্তু এবাৰলৈও ঔষধৰ দাম নকমালে হিমন্ত বিশ্ব শৰ্মাই আজিৰ বজাৰত দৈনিক প্ৰয়োজনীয় খাদ্য সামগ্ৰী আৰু ঔষধৰ যি জুই চাই দাম সেয়া কমাবনে হিমন্ত বিশ্ব শৰ্মাই এই প্ৰশ্নই এতিয়া সুধিব খুজিছে অসমৰ ৰাইজে নিউজ ডেস্ক ৰিপৰ্ট দ্য অপিনিয়ন